যোৱাকালিৰ পৰা আমি ছ'চিয়েল মিডিয়া যোগে দেখা পাই আছোঁ, লখিমপুৰ জিলাৰ নাভুচা সমষ্টিৰ পাণ্ডুৱা ৰয়েল ভেলি একাডেমী বিদ্যালয়ৰ এজন শিক্ষাগুৰুৱে 11 বছৰীয়া ছাত্ৰ এজনক শ্ৰেণীকোঠাত ভয়ংকৰ শাস্তি প্ৰদান কৰিছিলে। আমি ইতিমধ্যে গম পাইছোঁ যে ছাত্ৰজনক শ্ৰেণীকোঠাৰ ভিতৰত শাস্তিমূলক ব্যৱস্থা হিচাপে জিভাৰে ব্ৰেঞ্চ চফা কৰিবৰ কাৰণে দিয়া হৈছিলে আৰু এছাৰিৰে 11টা টোপ তেখেতৰ হাতত দিয়া হৈছিলে। ইতিমধ্যে ছাত্ৰজন গুৰুতৰ অৱস্থা বুলি আমি গম পাইছোঁ। গতিকে আমি ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ পৰিষদে উক্ত বিষয়ৰ ওপৰত চৰজমিন তদন্ত কৰিবৰ কাৰণে আমি এটা তদন্ত কমিটি ইতিমধ্যে আমি প্ৰেৰণ কৰিম আৰু আৰক্ষী পৱনক আমি দাবী উত্থাপন কৰিছোঁ, যদি চৰজমিন তদন্ত কৰি প্ৰকৃততে সেই শিক্ষাগুৰুজন দোষী হয় তেখেতক কঠোৰ শাস্তিৰ ব্যৱস্থা কৰিব লাগে। কাৰণ বৰ্তমান অসম চৰকাৰৰ শিক্ষা বিভাগে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে যে কোনো এজন ছাত্ৰ বা ছাত্ৰীক শাস্তিমূলক ব্যৱস্থা শ্ৰেণীকোঠাত প্ৰদান কৰিব নোৱাৰিব।